নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত শিক্ষাগুৰুসকলে শিক্ষা সেইটো এপত চি এল লিভ ল'লে লিফ্টটো এক্সট্ৰা অৰ্ডিনেৰী লিভ হৈ যায় এই লিফ্টটো কিয় এনেকুৱা হৈ যায় কেনেকৈ হয় শিক্ষকজনে এপ্লাই কৰাৰ সময়ত সেইটো কথা গুৰুত্ব দিবলৈ সময়ে নাথাকে কিন্তু যেতিয়া লিফ্টটো ডাছবোৰ্ডত চাই এপৰ ডাছবোৰ্ডত চাই তেতিয়া দেখে লিফটটো এক্সট্ৰা অৰ্ডিনেৰী লিভ হৈ আছে আৰু এক্সট্ৰা অৰ্ডিনেৰী লিভবিলাক এটা বিশেষত্ব হৈছে যে এই লিভবিলাক এপ্লাই কৰাৰ পিছত ইয়াক এপ্ৰুভ শিক্ষাগুৰুসকলে স্কুল লগ ইনৰ পৰা কৰিব নোৱাৰে এপ্ৰুভ কৰিবলৈ হ'লে ব্লগ লগ ইনৰ পৰাহে কৰিব পাৰে এতিয়া আমি শিক্ষা হেতু এপত লিভ লওঁতে এটা কথা সাৱধান হ'ব লাগিব যেতিয়া আমি লিফ্ট বটমত ক্লিক কৰোঁ ক্লিক কৰাৰ পিছত আমাৰ মোবাইলত এনেকুৱা এখন ইণ্টাৰফেচ ওলাই আহে এই ইণ্টাৰফেচখনৰ প্ৰথমে ষ্টাফ অৰ্থাৎ শিক্ষাগুৰুজনৰ নাম তাৰপিছত লিফ্টটো কেতিয়াৰ পৰা আৰম্ভ কৰিব তাৰিখটো থাকিব তাৰপিছত লিফ্টটো কেতিয়ালৈকে ল'ব তাৰপিছত লিভৰ টাইপ লিভৰ টাইপবিলাকৰ কেইবাটাও লিভ আছে এক্সট্ৰা অৰ্ডিনেৰী লীভ স্পেচিয়েল লীভ কেজুৱেল লীভ আৰ্ণ লীভ লিয়েন ষ্টাডি লীভ উইডাউট পে' বি এড ডেপুটেশ্যন আৰু ৰেষ্ট্ৰিক্টেড হলিডে ইয়াতে এটা বিশেষত্ব হৈছে কেজুৱেল লীভৰ বাহিৰে বাকী লীভখিনি স্কুল লগ ইনৰ পৰা এপ্ৰুভ কৰিব নোৱাৰি ব্লক নাইবা ডিষ্ট্ৰিক্ট লগ ইনৰ পৰা সেই সেই লিভখিনি লোৱাৰ পিছত এপ্ৰোভ কৰিব পাৰে যদি কেজুৱেল লীভ লওঁতে ইয়াৰ বেলেগ এটা লীভৰ ক্লিক হয় টাইপ টু ক্লিভ হৈ পেলাই যদি লিভটো ছাবমিট হৈ গৈছে তেতিয়াহ'লে পুনৰবাৰ আকৌ সেই লিভটো কেঞ্চেল কৰি চি এল লিভ ল'বলৈ হ'লে শিক্ষকজনৰ হাতত সময় নাথাকে বা যথেষ্টখিনি অসুবিধাত মানসিক অসুবিধাতো কেতিয়াবা ভুগি থাকে এনেকুৱা হৈছে বহুত শিক্ষকে মোলৈ ব্যক্তিগতভাৱে ফোনো কৰিছে যে চি এল লিভ লৈছিলে এক্সট্ৰা অৰ্ডিনেৰি লীভ হৈ গ'ল এতিয়া তেওঁ কি কৰিব এই ক্ষেত্ৰত এটাই মই বিকল্প কওঁ কনচাৰ্ণ ব্লক বা ডিষ্ট্ৰিক অফিচত খবৰ কৰি সেই লিভটো কেঞ্চেল কৰি পুনৰ চি এল লিভ লোৱাৰ কাৰণে আমি আগবাঢ়িব লাগিব এতিয়া আমি লিভটো লওঁতে এটা কথা সাৱধান হ'ব লাগিব প্ৰথমে আমাৰ নাম তাৰপিছত ডেটখিনি চিলেক্ট কৰাৰ পিছত লিভৰ টাইপটো আমি একেবাৰে লাষ্টত চিলেক্ট কৰিব লাগিব প্ৰথমে আমাৰ যিটো লিভৰ কাৰণ এই বক্সটোত আমি লিভৰ কাৰণটো ক্লিক কৰাৰ পিছত আমাৰ কি না কাৰণ লৈছোঁ আমি যদি কেজুৱেল লীভ লৈছোঁ কিছুমানে ইয়াতে মেডিকেল লীভ লিখি দিয়ে পাৰ্চনেল প্ৰব্লেম লিখি দিয়ে সেইখিনি লিখাৰ কোনো প্ৰয়োজন নাই কেজুৱেল লীভ লৈছোঁ যদি আমি কেজুৱেল লীভ সমস্যাটো নিজৰ ব্যক্তিগত কথা তাৰপিছত আমি পাৰ্টিকুলাৰ ডকুমেণ্টটো কেমেৰা আছে ইয়াতে ফটো মাৰি পেলাই আমি ইয়াতে আপলোড দিলোঁ এখনতকৈ বেছি ডকুমেণ্ট আমি আপলোড কৰিব পাৰোঁ যদি চি এল লিভৰ ক্ষেত্ৰত আমাৰ এখনিয়ে যথেষ্ট বাকী আমাৰ ই এল আৰ্ণ লীভ বা বেলেগ অন্য লিভ হ'লে আমাৰ এখনতকৈ বেছি হ'ব পাৰে এই গোটেইখিনি প্ৰচেছ হোৱাৰ পিছত আমি লিভৰ টাইপটো একেবাৰে শেষত চিলেক্ট কৰিবলৈ চেষ্টা চিলেক্ট কৰিম লিভৰ টাইপ আমি এক্সট্ৰা অৰ্ডিনিৰ লিভটো আমাৰ ইণ্টাৰফেচটো নিজে নিজে দেখাই থাকে কিন্তু আমাৰ এক্সট্ৰা অৰ্ডিনিৰ লিভৰ কোনো প্ৰয়োজন নাই সেইকাৰণে আমি লিভৰ টাইপত গৈ চি এল লিভটো বা কেজুৱেল লিভটো যেতিয়া আমি তাতে অপশ্যনটো চিলেক্ট কৰি দিম চিলেক্ট কৰি দিয়াৰ পিছত এপ্লাই লিভত আমি ক্লিক কৰিম এপ্লাই লিভত ক্লিক কৰাৰ পিছত আমাৰ আৰু লিভটো কেতিয়াও এক্সট্ৰা অৰ্ডিনি লিভ হৈ যোৱাৰ ভয় নাথাকে এনেকুৱা ধৰণে যদি আমি একেবাৰে লিভৰ টাইপটো শেষত চিলেক্ট কৰিবলৈ চাওঁ তেতিয়াহ'লে আমাৰ ল'ৰালৰি পথ আমাৰ লিভৰ টাইপটো কেতিয়াও খেলি মেলি হৈ নাযায় যদি আমি এই সাৱধানতো অৱলম্বন কৰোঁ নিশ্চিতভাৱে আমাৰ এক্সট্ৰা অৰ্ডিনি লিভটো কেতিয়াও হৈ যাব নোৱাৰে আমাৰ চি এল লিভ চি এল লিভহে হৈ থাকিব এইখিনিয়ে আছিলে কথাখিনি আশা কৰোঁ আপোনালোকে বুজি পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সকলোলৈকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ থেংক ইউ